টাইটেলটো হৈছে বিকাম বেটাৰ ভাৰজন বুলি কৈছে মানে আপোনাৰ যিটো জীৱন আছে আজি আজি যিটো ভাৰ্জন আপুনি হৈ আছে তাৰ লেটেষ্ট মডেলত আহক বুলি কৈছে কাৰণ টু থাউজেণ্ড টু টুৱেণ্টি আমি পাৰ কৰি দিলোঁ এক্সোৱেলি আমাৰ জীৱনৰো মডেল আছে বহুত হেনে আৰু এই মডেলবিলাকক আমি লেটেষ্ট বনাম আপগ্ৰেড কৰিম ওৱান আমি আমাৰ বাইবেল আছে আমি চাম তাত ইজায়া ছিক্সটি ওৱান ষাঠি অধ্যায় এক পদ তুমি উঠা দীপ্তি দিয়া কিয়নো তোমাৰ পোহৰ আহিছে আৰু জিহুৱাৰ গৌৰৱ তোমাৰ ওপৰত উদয় হৈছে বাইবেলে কৈছে মানে ঈশ্বৰে কৈছে তুমি উঠা আৰু দীপ্তি দিয়া বুলি কৈছে কিয়নো তোমাৰ পোহৰ আহিছে আৰু জিহুৱাৰ গৌৰৱ তোমাৰ ওপৰত উদয় হৈছে ইংৰাজীত কৈছে ফৰ ইয়ৰ লাইট হেজ খাম দ্য গ্লৰি অফ য়াৰ ৱে হেজ ৰিজন আপন ইউ হিন্দীত এনেকৈ কৈছে উঠ বুলি কৈছে প্ৰকাশন দ বুলি কৈছে প্ৰকাশ সজাও ন কাৰণ তোমাৰ পোহৰটো আহিছে বুলি কৈছে ঈশ্বৰে আৰু সেইকাৰণে তুমি উঠিব লাগে আজি আমাৰ জীৱনটো যদি আমি চাম যেনেকুৱা ষ্টাইলত গৈ আছে ভাল হ'ব পাৰে বা আমি ষ্ট্ৰাগল কৰিব পাৰোঁ হোৱাট এভাৰ ইট ইজ যিয়েই নহওক বাট আমি সদায় একচুৱেলি আমি বেটাৰ হ'বলৈ ইচ্ছা কৰোঁ ইয়াতকৈ ভাল হ'বলৈ ইচ্ছা কৰোঁ এইটো আমাৰ ডিজায়াৰ হয় আৰু সদায় আমি জীৱনত ইফেক্টিভ হ'বলৈ ট্ৰাই কৰিছোঁ আজি যিটো আছে তাতকৈ আমাক ভাল লাগে আজি যিটো বিষয়ে মই নাজানো তাতকৈ বেছি জানিবলৈ মই ট্ৰাই কৰোঁ আজি মই যেনেকৈ দেখি আছোঁ তাতকৈ মই ভাল দেখিব লাগে যিমান পইচা আছে তাতকৈ বেছি পইচা পাব লাগে যিমান ইনফ্লুৱেঞ্চ আছে তাতকৈ বেছি ইনফ্লুৱেঞ্চিভ হ'ব লাগে এইটো আমাৰ ডিজায়াৰ হয় যদি আপুনি প্ৰশ্ন কৰে কিয় তেতিয়াহ'লে ঈশ্বৰে আপোনাক তেনেকুৱাই বনাইছে প্ৰাইজ এলোৱাৰ্ড আৰু তেওঁ আপোনাক সদায় বেটাৰ আৰু বেটাৰ বাইবেলে কৈছে গ্লৰি টু গ্লৰি আপোনাৰ জীৱন সদায় মহিমাৰ পৰা মহিমালৈ যাব লাগে ইট ইজ দ্য ইট ইজ দ্য কি ক'ম আমি কৈছে অৰ্ডাৰ অফ দ্য কিংডম যিদিনাখন আপুনি খ্ৰীষ্টক পাইছিলে আৰু সেই খ্ৰীষ্টক পোৱাৰ দিনৰ পৰা আপোনাৰ জীৱনটো ভাল আৰু ভাল আৰু ভাল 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 ফালে গতি কৰিব লাগে এইটো বাইবেলৰ বা ঈশ্বৰৰ ৰাইজৰ অৰ্ডাৰ হয় আপুনি যিচুক লগ পোৱাৰ পিছত জীৱন যদি বেয়াৰ ফালে গতি কৰিছে তেতিয়াহ'লে আপুনি অৰ্ডাৰটো মিছ কৰিছে একচুৱেলি তাত এটা ষ্টেপ বাই ষ্টেপ আছে যিটো ষ্টেপ মে বি আপুনি ফ'ল' কৰিব পৰা নাই কাৰণ বাইবেলৰ মতে যীচুক লগ পোৱাৰ দিনৰ পৰা আমাৰ জীৱন ভাল আৰু ভাল আৰু ভাল হ'ব লাগে আমি সকলো ক'ম ভাল আৰু ভাল আৰু ভাল মানে ভালৰ ফালে হয়নে গ্লৌৰিটো গ্লৰি বুলি কৈছে মহিমাৰ পৰা মহিমালে আৰু ইটো ঈশ্বৰৰ ইচ্ছা হয় যিচুক লগ পোৱাৰ দিনৰ পৰা আপোনাৰ জীৱন তেনেকুৱাই হ'ব লাগে গড হেজ পুট ছামথিং ডিপ ডাউন ইন চাইড আছ বুলি কৈছে ডেট ই ৱক্স এ ডিজায়াৰ টু বিকাম বেটাৰ অৰ্থাৎ ঈশ্বৰে কিবা এটা বিষয়বস্তু যাক আমি নামাকৰণ কৰিবতো পৰা নাই বাট আমাৰ ভিতৰত এনেকুৱা এটা বিষয় তেওঁ ৰাখিছে যাৰ কাৰণে এইটো আমাৰ সদায় ইচ্ছা হয় যে আমি বেটাৰ পাৰ্চন হ'ব লাগে আমি ইয়াতকৈ বেটাৰ হ'ব লাগে আমাৰ ইনাৰ বিংকত এটা ভইচ আছে আমাৰ ভিতৰৰ পৰা এটা মাত আহে যে ইয়াত কোৱা হৈছে যে ইউ আৰ বৰ্ণ ফৰ বেটাৰ দেন দিছ একচুৱেলি তোমাৰ জন্ম হৈছে তুমি আজি যিটো জীৱন পাই আছা তাতকৈ বেটাৰ হ'বৰ কাৰণে প্ৰাইজ এলৰ্ড আমাৰ ভিতৰত এইটো ভইচ আছে এক্সোৱেলি কিয় যদি প্ৰশ্ন কৰে ঈশ্বৰে আপোনাক তেনেকৈ ডিজাইন কৰিছে একচুৱেলি আপোনাৰ ডিজাইন আপোনাৰ অৰ্ডাৰটোৱে কৈছে যে আপুনি আজি থকা যিটো জীৱন ইয়াতকৈ বেটাৰ হ'ব লাগে প্ৰাইজ এলৰ্ড ছ' ইউ কেন বি বেটাৰ বাইবেলে আমাক বাৰে বাৰে কৈছে যে তুমি উঠা আৰু দীপ্তি দিয়া অ'কে ত' যেতিয়া আমি দীপ্তি দিওঁ পোহৰ দিওঁ বুলি কৈছে আমাৰ জীৱনৰ পৰা যেতিয়া পোহৰটো ওলায় বুলি কৈছে ন মেটাৰ আপুনি কি কৰে বহুত ডাঙৰ আপুনি পষ্টত আছে বা ইনফ্লুৱেঞ্চ আছে ভাল বিজনেচ এইবিলাকৰ কথা নহয় বুলি কৈছে আপুনি সু এবাৰ ইউ আৰ যি কাৰেণ্ট পজিশ্যনত আপুনি যিটো জেগাত আছে তাৰ পৰাই আপোনাৰ পোহৰটো যাব লাগে একচুৱেলি হালালুই আজি আপুনি সৰু বিজনেছমেন হ'ব পাৰে আজি জাষ্ট আপুনি এটা ষ্টুডেণ্ট হ'ব পাৰে বাট বাই বেলে কৈছে তুমি উঠা আৰু পোহৰ দিয়া আপোনাৰ জীৱনৰ পৰা যেতিয়া পোহৰ ওলাব ইয়াৰ অৰ্থটো হৈছে আপুনি উঠিছে একচুৱেলি আৰু যদি পোহৰটো কেনেবাকৈ ওলোৱা নাই তেতিয়াহ'লে আমি জাষ্ট আজি ৰিয়েলাইজ কৰিম যে মই শুই আছো নে মই বহি আছোঁ এইটো জাষ্ট কাৰোবাক দুখী কৰিবৰ কাৰণে এইটো মেছেজ নহয় আজি ঈশ্বৰে আমাক এনকাৰেজ কৰিব বিচাৰিছে যে ৰিয়েল পজিশ্যনটো দেখুৱাই দিব বিচাৰিছে যে তুমি প্ৰকৃততে উঠিছানে উঠা নাই কাৰণ তুমি উঠিলেই পোহৰ দিবা একচুৱেলি প্ৰাইজ এলাৰ্ড হালে লৈ আহ ত' আমাৰ লাইফ আমি চেক কৰিম আমি যদি পোহৰ দি আছোঁ তেতিয়াহ'লে ঠিকেই আছোঁ আমি উঠিছোঁ একচুৱেলি আৰু যদি উঠা নাই যদি পোহৰ ওলোৱা নাই তেতিয়াহ'লে আজি আমি ক'ম যে প্ৰভু মই কেনেবাকৈ বহি আছোঁ নেকি কি কৰিব লাগিব উঠিবৰ কাৰণে প্ৰাইজ এলৰ্ড গড নেভাৰ কনডেমচ ইউৰে আপোনাক কেতিয়াও কণ্ডেমেশ্যন নানে এক্সোৱেলি দুখী নকৰে তেওঁ জাষ্ট আপোনাক এনকাৰেজ কৰে যে পজিশ্যনত আছে ইট ইজ নট ৰাইট একচুৱেলীটো ৰাইট নহয় তাত এটা ছিষ্টেম আছে এটা ফৰ্মুলা আছে যিটোৰ লগত তুমি সহযোগ কৰিলেই তুমি উঠিব পাৰিবা প্ৰাইজ দ্য লৰ্ড চ' ঈশ্বৰ বাইকে যেতিয়াই আহে ঈশ্বৰ বাইকৈ আমাক কেতিয়াবা কাৰেক্ট কৰে কেতিয়াবা ৱাৰ্ণ কৰে বাট এলুইজ ট্ৰাই কৰে যাতে আমাৰ জীৱনটো বেটাৰৰ পৰা বেটাৰলৈ গুচি যায় ইট ইজ দ্য ডিজায়াৰ অফ দ্য লৰ্ড এইটো ঈশ্বৰৰ ডিজায়াৰ হয় যে আমাৰ জীৱন ভালৰ পৰা ভাললৈ গতি কৰিব লাগে আৰু এই পৃথিৱীত আমি যে যিশুৰ হয় এইটো প্ৰুভ কৰিব লাগে ঈশ্বৰেও আমাক লৈ পেলাই গৌৰৱ কৰিব মন যায় না যেনেকৈ আমাৰ মা দেউতাবিলাক আমাৰ ল'ৰা ছোৱালীবিলাক যদি ভাল কাম কৰে ভাল ৰিজাল্ট কৰে ভালকৈ ছাকচেছ হয় তেওঁলোকৰ এটা গৌৰৱ থাকে একচুৱেলি কাৰ ল'ৰা হয় বুলি ক'লে আগতে ক মোৰ ল'ৰা হয়নে আৰু ৰিয়েলিটো তেওঁলোকে যেতিয়া আহে তেওঁলোকক অনাৰ দিয়ে তো বাইবেলে কৈছে যে যেতিয়া তোমালোকে বহুত ফলৱান হ'বা ঈশ্বৰ গৌৰৱান্বিত হয় বুলি কৈছে ঈশ্বৰে এনেকুৱা কোৱা নাই যেতিয়া তোমালোকে ফল নধৰে যেনেকৈ তেনেকৈ থাকিলেও ঈশ্বৰৰ মহিমা পায় নাই কোৱা বাইবেলে কৈছে তোমালোক যেতিয়া ফল ধৰিবা তোমালোকৰ পিতৃ বুলি কৈছে গৌৰৱান্বিত হৈ যায় প্ৰাইজ দ্য লৰ্ড ডেট মিন ইটো ঈশ্বৰৰ ইচ্ছা হয় যে আমাৰ জীৱনত ফল ধৰিব লাগে সকলো জেগাত ফল ধৰিব লাগে আৰু যেতিয়া আমি বহুত ফলৱান হ'ম বুলি কৈছে আমাৰ পিতৃ ঈশ্বৰ গৌৰৱান্বিত হ'ব আমাক দেখি পেলাই মানুহে গম পাব তেওঁলোকৰ ঈশ্বৰ ভাল আছে এক্সোৱেলি তেওঁলোকৰ বাবা ভাল আছে পৃথিৱীৰ চিটুৱেশ্যন চাওঁ যেতিয়া তেওঁলোকে হেল্পলেছ চিটুৱেশ্যনত থাকে আৰু তেওঁলোকে একো উপায় নাপায় বাট যেতিয়া আমাৰ ওচৰত এনেকুৱা চিটুৱেশ্যন আহে আমি লুক আনটো গঢ় একচুৱেলি ঈশ্বৰলৈ চাওঁ আৰু তেওঁ আমাক ৰেচপণ্ড কৰে এই মেন আৰু এইটো টেষ্টেমনি আমি পৃথিৱীক দিব পাৰিব লাগে যে যিকোনো চিটুৱেশ্যনত মোৰ ঈশ্বৰে মোক ৰেচপণ্ড কৰে একচুৱেলী আৰু তাৰো এটা চিষ্টেম আছে ঈশ্বৰে যিকোনো মুহূৰ্তত আপোনাক ৰেচপণ্ড কৰিব একচুৱেলি কিন্তু সেই চিষ্টেমটো আমি শিকি ল'ব লাগে কাৰণ যিটোৱেই ছিষ্টেমত ঈশ্বৰে কাম কৰিব নোৱাৰে ঈশ্বৰৰ ছিষ্টেম যদি আমি বুজিবলৈ আছে আমি চিৰিয়াছলি একচুৱেলি ঈশ্বৰৰ বাইকৰ ষ্টুডেণ্ট হ'ব লাগে আমি ডিজায়াৰ কৰিব লাগে যে মই ঈশ্বৰৰ বাইকৰ ষ্টুডেণ্ট হৈ যাম একচুৱেলি আৰু ষ্টুডেণ্ট শব্দটোৰ অৰ্থই হৈছে জ্ঞান পিপাখু বুলি কৈছে মানে জ্ঞানৰ পূজাৰী বুলি কৈছে তেওঁবিলাকে তেওঁলোকে জ্ঞান ভাল পায় পৰীক্ষাত পাছ কৰিবলৈ পঢ়াটো একচুৱেলি ষ্টুডেণ্ট নহয় যিজনে জ্ঞান অৰ্জন কৰিবলৈ পঢ়ে তেওঁহে প্ৰকৃততে ষ্টুডেণ্ট হয় প্ৰাইজ এলৱাৰ্ড আমি যেতিয়া ঈশ্বৰৰ বাক্যৰ ষ্টুডেণ্ট হৈ যাম আপুনি আৰু মই লাইক চিষ্টেম বুজি পাবলৈ আৰম্ভ কৰিম আমি একজেক্টলি দেখি পাই যাম যে কোনটো ছিষ্টেমত ঈশ্বৰে কাম কৰে প্ৰাইজ গড আপোনাক আৰু মোক কোনো এতিয়া সময় নাই আৰু বাইবেল পঢ়িবা ক'বৰ কাৰণে ঈশ্বৰৰ বাক্য শুনিবা ক'বলৈ সময় নাই ইউ হেভ টু ডিচাইড আপুনিহে ডিচিশ্যন ল'ব লাগে যে যেতিয়ালৈকে আপুনি ছিষ্টেমত নাহে ঈশ্বৰে আপোনাৰ হাত উঠাইও তেওঁ ঢালিব নোৱাৰিব একচুৱেলি ইট ইজ ইয়ৰ লাইফ এণ্ড ইয়ৰ ৰেচপঞ্চিবিলিটি ঈশ্বৰে হেল্প কৰিবলৈতো আমাক ট্ৰাই কৰি আছে তেওঁ বিভিন্ন উপায়েৰে আমাক ট্ৰাই কৰিছে যাতে আমি আশীৰ্বাদিত জীৱন যাপন কৰিম বাট আল্টিমেট ডিচিশ্যনটো আপোনাৰ হয় একচুৱেলি আপোনাৰ জীৱন আপোনাৰ ৰেচপঞ্চিবিলিটি প্ৰড হালে লৈ আহ কাৰণ ঈশ্বৰে আপোনাক ইচ্ছা শক্তি দিছে উইল পাৱাৰ আৰু সেই ঈশ্বৰে আপোনাৰ ইচ্ছা শক্তিক সন্মান কৰে আপুনি যিদিনাখন ইচ্ছা নকৰিব আপোনাক ঈশ্বৰে ইচ্ছা কৰিও আপোনাক সহায় কৰিব নোৱাৰে আপুনি যদি জানিবলৈ ট্ৰাই কৰে তেতিয়াহ'লে ঈশ্বৰৰ ইচ্ছাটো ইমান ভাল আছে আমাৰ ওপৰত এক্সোৱেলি অল দ্য টাইম তেওঁ অপৰচুনিটি বিচাৰে কিবা এটা উপায় পাম নেকি মই তেওঁক সহায় কৰিবৰ কাৰণে বাট আমি কি কৰি থাকোঁ কেতিয়াবা আমি চিষ্টেম জানিবলৈ ট্ৰাই নকৰোঁ এক্সোৱেলি ঈশ্বৰৰ ছিষ্টেম কিবা এটা আমি কৰোঁ কিবা এটা ঈশ্বৰে মাতিছিলে দয়ালপুৰত আমি গৈছোঁ চাংঘাটিত হয়নে তো আপুনি ক'ত পাব একচুৱেলি আৰু তাৰপিছত আমি ভাবোঁ ঈশ্বৰে মোক কেলে নকৰে মই ঈশ্বৰৰ পৰা এটা চিক্ৰেট লাইক শিকিছো শিকিছোঁ আৰু গম পাইছোঁ যে এইটো বহুত ভাল লাগিছে আৰু এইকাৰণে মই অলপ অলপ বেছিকে বুজি পাইছো একচুৱেলি আগতেও মই জানো তাক বাট লাষ্ট সময়ত মই এক্সোৱেলি টু থাউজেণ্ড টুৱেণ্টি টুৰ টুৱেণ্টি টুৱেণ্টিৰ লাষ্টত এইটো মই বহুত ভালকৈ বুজি পাইছোঁ কাৰণ মোৰ প্ৰশ্নটো এইটোৱে আছিলে যে ঈশ্বৰৰ ওচৰত লৰ্ড যিবিলাক মানুহৰ প্ৰাৰ্থনা আপুনি অগ্ৰাহ্য নকৰোঁ একচুৱেলি কেনেকুৱা জীৱন যাপন তেওঁলোকে কৰে এক্সোৱেলি প্ৰকৃততে কি কাৰণ আছে স্মিথ উই গ'ল স্বৰ্থক যেতিয়া আমি শুনিছোঁ কেনে টি হেগেনক যেতিয়া আমি শুনিছোঁ ঈশ্বৰে তেওঁলোকৰ প্ৰাৰ্থনা ৰিজেক্ট কৰিবই নোৱাৰে এক্সোৱেলি ত' মই এইটোহে সুধি আছিলোঁ যে ঈশ্বৰক প্ৰভু কি কাৰণ হয় এইটো যে আপুনি তেওঁলোকৰ প্ৰাৰ্থনা ৰিজেক্ট নকৰে আৰু তেতিয়া মই গম পাইছোঁ যে জোহনে প্ৰাৰ্থনা কৰিছে বৰ ধুনীয়া প্ৰাৰ্থনা আৰু তাতে উত্তৰটো আছে হেনে প্ৰথম জোহন তিনি অধা বাইছ পদত আছে তাত কৈছে আমি প্ৰাৰ্থনা কৰোঁ আৰু উত্তৰ পাওঁ বুলি কৈছে নেকি তাত এটা ট্ৰাঞ্চলেশ্যন এনেকৈ কৈছে আই প্ৰে হোৱাট এবাৰ আই প্ৰে এন আই গেট ইট বুলি কৈছে মই যি হকেই যাচনা কৰোঁ মই তাকেই পাওঁ বুলি কৈছে কিন্তু দুইটা কাৰণ দিছে তাৰপিছত কিয়নো বুলি কৈছে কাৰণ মই ঈশ্বৰৰ আজ্ঞাবোৰ পালন কৰোঁ কৈছে এক নম্বৰ কাৰণ যদি আপোনাৰ প্ৰাৰ্থনাৰ উত্তৰ এনি টাইম আপোনাক লাগে এনি টাইম এনি টাইম যি বিচাৰে আপোনাক যদি লাগে তেতিয়াহ'লে ইটোৱেই এটা ফৰ্মুলা হয় তাত কৈছে মই যি প্ৰাৰ্থনা কৰোঁ তাকেই মই পাওঁ কাৰণ মই ঈশ্বৰৰ আজ্ঞাবোৰ পালন কৰোঁ প্ৰাই ইজ দ্য লৰ্ড আজি পৃথিৱীত আমাৰ এনেকুৱা কনচেপ্ট হৈছে যে ঈশ্বৰৰ অনুগ্ৰহ আছে ঈশ্বৰৰ আজ্ঞাবিলাক পালন নকৰিলেও ঈশ্বৰে মোক মৰম কৰে ডেটছ ৰাইট আপুনি ঠিকেই ভাবিছে কিন্তু ঈশ্বৰে আপোনাক ৰেচপণ্ড কৰিব নোৱাৰিব যেতিয়া আপুনি এলাইনমেণ্টত নাহে একচুৱেলি ঈশ্বৰৰ বাক্য মই পালন কৰোঁ বুলি কৈছে দুই নম্বৰ কাৰণটো দিছে আৰু যি কাম কৰোঁ বুলি কৈছে ঈশ্বৰক সন্তুষ্ট কৰিবলৈ কৰোঁ অৰ্থাৎ এই মানুহবিলাকে বেলেগ কাৰো কাৰণে জীয়াই নাথাকে তেওঁলোকে ঈশ্বৰক সন্তুষ্ট কৰিবৰ কাৰণে জীয়াই থাকে যি কৰোঁ বুলি কৈছে মানে ভাত খালেও ঈশ্বৰক সন্তুষ্ট কৰিবৰ কাৰণে কাপোৰ পিন্ধিছোঁ মই কথা কৈছোঁ মই গান গাইছোঁ মই যি কাম কৰিছোঁ সকলো ঈশ্বৰক মহিমা দিবলৈ কৈছোঁ আমি কেতিয়াবা কথা কওঁতে কওঁতে মিছা কথা কৈ দিওঁ হেনে তো তেতিয়াই প্ৰশ্ন কৰিম যে এই মোৰ মিছা কথাবিলাকে ঈশ্বৰক জানো সন্তুষ্ট কৰে

কাৰণ বাইবেলে এইটোৱে কৈছে যে যিটো কাণেৰে তুমি শুনা নাই চকুৰে দেখা নাই এনেকুৱা আশীৰ্বাদবিলাক ঈশ্বৰে তেওঁবিলাকৰ কাৰণে ৰাখিছে বুলি কৈছে যিবিলাকে ঈশ্বৰক প্ৰেম কৰে বুলি কৈছে যিবিলাক খ্ৰীষ্টিয়ান হয় এনেকুৱাতো কোৱা নাই হয়নে খ্ৰীষ্টিয়ানবিলাকৰ কাৰণে ৰাখিছে যিবিলাকে প্ৰাৰ্থনা কৰে তেওঁবিলাকৰ কাৰণে নহয় যিবিলাকে ফাষ্টিং কৰে যিবিলাকে প্ৰচাৰ কৰে প্ৰফেটবিলাকৰ কাৰণে পাষ্টেছবিলাকৰ কাৰণে নাই কোৱা একটাই কথা কৈছে যে যিবিলাকে ঈশ্বৰক প্ৰেম কৰে ঈশ্বৰে তেওঁবিলাকৰ কাৰণে এনেকুৱা আশীৰ্বাদ ৰাখিছে গৈছে যিটো আপুনি দেখাও নাই ভাবিবও নোৱাৰিব এতিয়া প্ৰশ্ন হৈছে ঈশ্বৰক প্ৰেম কৰা মানে কি যীশুৱে ইমান চিম্পলি ডিফাইন কৰিছে যদি তোমালোকে মোক প্ৰেম কৰা মোৰ আজ্ঞাবিলাক পালন কৰা ডেটছ ইট যিদিনাখন আপুনি আৰু মই ঈশ্বৰৰ আজ্ঞা পালন কৰিবলৈ আৰম্ভ কৰিম আপুনি জানিব যে মই যীশুক প্ৰেম কৰোঁ এটা ইম'শ্যনেল প্ৰেম আছে আমাক যিচুক বহুত ভাল লাগে যে আমাক যিচুক হেনে সেইকাৰণে আমি সদায় কওঁ যে যিচুক মই ভাল পাওঁ ইম'শ্যনেল নাম ঠিক আছে ওৱান ডাইমেনশ্যন বাট সঁচা হঁচি যেতিয়া আপুনি ঈশ্বৰক নেক্সট ডাইমেনশ্যনত ঈশ্বৰক ভাল পাব আপুনি সদায় ট্ৰাই কৰিব যিচুৱে কি কৈছে একচুৱেলি ঈশ্বৰে কি কৈছে মই কি কাম কৰিলে ঈশ্বৰ সন্তুষ্ট হ'ব এইটো প্ৰেম হয় সঁচা সঁচি প্ৰেম হয় যেতিয়া আপোনাৰ ৱাইফ বা আপোনাৰ হাজবেণ্ডক আপুনি ভাল পায় আপুনি সদায় এটা কথা লক্ষ্য ৰাখে যে কোনটো বিষয় তেওঁবিলাকক বেয়া লাগে একচুৱেলি কোনটো বিষয়ে তাই বেয়া পায় কোনটোৱে তেওঁক সন্তুষ্ট কৰে কাৰণ আপুনি ৰিয়েলি ভাল পায় যিজন ব্যক্তি সঁচাকৈ ভাল নাপায় আমাৰ হাজবেণ্ড ৱাইফবিলাক আজিকালি পৃথিৱীত আমাৰ খ্ৰীষ্টিয়ান সমাজতো তেনেকুৱা হৈছে যে এইটো জাষ্ট এটা যিকোনো এটা মানে জাষ্ট আমাৰ ডিজায়াৰ্ছবিলাকৰ কাৰণে ইম'চনেল লাভৰ কাৰণে আমি ভাল পাইছোঁ বিয়া পাতিছোঁ বাট ৰিয়েলিটি তাত নাই এক্সোৱেলি আমি কেতিয়াও জানিবলৈ ট্ৰাই নকৰোঁ তেওঁ কি ভাল পায় তাই কি ভাল পায় হয়নে বাট কথাটো হৈছে মই কেনেকৈ ছেটিছফাই হৈ যাওঁ মোক ভাল লগা নাই সেইকাৰণে আমি কাজিয়া কৰোঁ এক্সোৱেলি যেতিয়া আমি কাজিয়া কৰোঁ আমাৰ মাজত প্ৰব্লেমছ হৈ থাকে তাত আপুনি বিচাৰি পাব সদায় একটা কাৰণ একচুৱেলি চেলফিচনেছ যেতিয়া আমাৰ মাজত তৰ্কাতৰ্কি হ'ব কাজিয়া হ'ব এটাই কাৰণ আপুনি বিচাৰি পাব চেলফিছ কাৰণ মোৰ মতে হোৱা নাই একচুৱেলি আমি সদায় বিচাৰোঁ মোৰ মতে হ'ব লাগে তো আমি কেলৈ ভাবিব পৰা নাই সদায় যে মোৰ মতে কেলে হ'ব লাগে ময়োতো ৰং হ'ব পাৰোঁ প্ৰাইজগড় সঁচা মৰমে সদায় বুলি কৈছে আনক ছেটিছফাই কৰিবলৈ ট্ৰাই কৰে বাইবেলে আমাক তেনেকৈ শিকাইছে তুমি নিজতকৈ আনক বেছি বুলি কৈছে উত্তম বুলি জ্ঞান কৰিবা এইটো বিব্লিকেল প্ৰিঞ্চিপল হয় অৰ্থাৎ আমি যদি আমাৰ মেৰিজ লাইফ যদি ছাকচেছফুল বনাব বিচাৰিছোঁ তেতিয়াহ'লে এইটো আমাৰ লাইফত আহিব লাগিব যে মই ৰিয়েলি ছেলফিছ নহ'ম এক্সুৱেলি ছেলফিছ হৈ পেলাই আপুনি সুখী হ'ব নোৱাৰে আপোনাৰ কামটো হৈছে কেনেকৈ মই তেওঁক সন্তুষ্ট কৰিম আৰু তাইও যদি ভাবে যে মোক কেনেকুৱা সে সন্তুষ্ট কৰা হ'ব তেতিয়াহে এইটো ৰিয়েলি এটা সুন্দৰ মেৰিজ লাইফ হ'ব প্ৰাইজ গড হালুয়াৰ আৰু সেইকাৰণে এইটো চেলফিছনেচটো আমি আমাৰ জীৱনৰ পৰা আমি মাংসিক জীৱন যাপন যেতিয়া কৰি থাকিম বুলি কৈছে তেতিয়াহ'লে ই আমাৰ জীৱনত এটা চাইন হিচাপে আহিব এইটো মাংসিক জীৱনৰ উত্তৰ হয় আমি যেতিয়া জীয়াই থাকোঁ মাংসিক জীৱন পৃথিৱীৰ ষ্টাইলত তেতিয়াহ'লে এইটো মাংসিকতা হৈ যাব গতিকে আমি ঈশ্বৰক প্ৰেম কৰাৰ কথা পাতিছোঁ যদি আমাক তেনেকুৱা ধৰণৰ আশীৰ্বাদ লাগে না যিটো চকুৰে দেখা নাই শুনা নাই আৰু তেনেকুৱা আশীৰ্বাদটো ঈশ্বৰে প্ৰমিচ কৰিছে কিন্তু এটা কেটেগৰীৰ মানুহৰ কাৰণে যিবিলাকে ঈশ্বৰক প্ৰেম কৰে মই বাৰে বাৰে কৈছোঁ খ্ৰীষ্টিয়ানক প্ৰমিচ কৰা নাই ঈশ্বৰে পৰভাষাৰে প্ৰাৰ্থনা কৰা মানুহক কোৱা নাই ঈশ্বৰে একজন মানুহক কৈছে যে যিবিলাক মানুহে মোক প্ৰেম কৰিব এতিয়া তেতিয়াহ'লে আমি ইটো যদি এনেকুৱা ডাঙৰ ডাঙৰ আশীৰ্বাদবিলাক অকল ঈশ্বৰক প্ৰেম কৰা বস্তুতে সোমাই আছে তেতিয়াহ'লে আমি প্ৰশ্ন কৰিব লাগে যে ঈশ্বৰক প্ৰেম কৰা মানে কি হালালু ঈশ্বৰক প্ৰেম কৰা নম্বৰ ওৱান ডেফিনেশ্যন তেওঁৰ আদেশবোৰ পালন কৰা তেতিয়াহ'লে আপুনি প্ৰশ্ন কৰিব লাগে যে ঈশ্বৰৰ আদেশবোৰ কি তেতিয়া আপুনি ষ্টাডি কৰিব নে নকৰে তেতিয়া আপোনাৰ বহী কলং ওলাব নে নোলাব আপুনি আৰু লিখিবলৈ ট্ৰাই কৰিব নাই অ হ ঈশ্বৰৰ আদেশ এইটো ঈশ্বৰৰ আদেশ এইটো কাৰণ আপুনি আশীৰ্বাদ পাবলৈ ইচ্ছা কৰিছে ইচ্ছাটো কৰিছে কিন্তু আপুনি বাধ্য হোৱা নাই এক্সোৱেলি বাইবেলে কৈছে যদি তুমি সন্মত হোৱা আৰু আজ্ঞাৰ বশৱৰ্তী হোৱা তেতিয়াহ'লে দেশৰ উত্তম উত্তমবিলাক তুমি খাবা বুলি কৈছে আমি ইচ্ছাটো কৰোঁ ভাল পাবলৈ আশীৰ্বাদ হ'বলৈ ছুপাৰ নেচাৰেল ঘটিবলৈ কিন্তু আজ্ঞাধীন নহওঁ আমি এক্সোৱেলি এটা ল পালন কৰিছোঁ একটা পালন কৰা নাই আৰু সেইকাৰণে ফুল মেনিফেষ্টেশ্যন আমাৰ জীৱনত নাহে চাৰ্ছ ভেৰি চিম্পুল ঈশ্বৰৰ পৰা আশীৰ্বাদ পোৱাটো চিম্পল আছে খালি আমি ইনষ্ট্ৰাকশ্যনটো বুজি পাব লাগে ঈশ্বৰে কৈছে যিবিলাকে মোক প্ৰেম কৰিব তেওঁবিলাকে মোৰ আদেশ পালন কৰিব আৰু ঈশ্বৰক আদেশ পালন কৰিবলৈ হ'লে আপুনি ৰিয়েলি ঈশ্বৰৰ বাইকৰ ষ্টুডেণ্ট হ'বই লাগিব আপুনি য'ত ত'ৰ পৰা অলপ চলপ শুনে আৰু আপুনি ভাবি আছে মই ভালকৈ তেওঁৰ বাইকক গম পাই যাম নাপাব ইউ হেভ টু ষ্টাডি বাই ইয়ৰ চেল্ফ একচুৱেলি ঈশ্বৰে পাষ্টাৰ্ছ বনাইছে চাৰ্চ বনাইছে জাষ্ট আমাক হেল্প কৰিবৰ কাৰণেহে যদি আপুনি ডিপ যাব বিচাৰে ৰিয়েলি ডিপ যাব লাগে গভীৰ যাব লাগে ঈশ্বৰৰ লগত ইউ হেভ টু বাই ইয়'ৰ চেল্ফ আপুনি নিজেই আপুনি তাত খান্দিব লাগিব একচুৱেলি প্ৰাইছ গহত হালালুইয়া আৰু ঈশ্বৰে অপৰ্চুনিটি দিছে আপোনাক আপুনি ক'ব পাৰে মইতো পঢ়িবলৈ নাজানো শুনিবতো পাৰে আপুনি হেনে প্ৰাইছ গ নপঢ়া মানুহবিলাক আছে বা তেওঁলোকে আজিকালি ছ'চিয়েল মিডিয়া আছে আপুনি ঈশ্বৰ বাক্য শুনিব পাৰে একচুৱেলি আপুনি খান্দিছে একচুৱেলি কি হয় প্ৰকৃততে তো এটা বিষয়বস্তু জীৱনত বহুত আশীৰ্বাদিত জীৱন যাপন কৰিবৰ কাৰণে আপুনি বহুত কথা নাজানিলেও হ'ব মাত্ৰ ঈশ্বৰক ভাল পাব জানিলেই হৈ যাব প্ৰাই ইজ গড হালুই অ'কে দুই নম্বৰ কণ্ডিশ্যনটো হৈছে যে আমি ঈশ্বৰক সন্তুষ্ট কৰিবলৈ কাম কৰোঁ একচুৱেলি ডেটছ ইট যি কাম কৰোঁ ঈশ্বৰক সন্তুষ্ট কৰিবলৈ কাম কৰোঁ আৰু সেইটো কাৰণেই বহুত সময়ত মোৰ জীৱনত কেতিয়াবা প্ৰশ্ন আহিছিলে যে মই যেতিয়া টিচিংছ কৰোঁ এক্সোৱেলি তাক যে মই এৰি দিবলৈ বাৰ বাৰ বিচাৰোঁ কাৰণ মোক ক'তবা নহয় ক'তবা লাগিছে যে মোৰ বেষ্ট এফৰ্ট মই দিব পৰা নাই এক্সোৱেলি আৰু মোক লাগে যে ইনে এনেকুৱা যদি মই লাইফটো লীড কৰি থাকোঁ একচুৱেলি ঈশ্বৰক ই সন্তুষ্ট নকৰিব হালালুগ গতিকে মই যি কাম কৰিছোঁ ইটো ঈশ্বৰক সন্তুষ্ট হ'বলৈ হ'ব লাগে আপোনাৰ ওচৰত এইটো মেছেজ মই লৈ আহিছোঁ জাষ্ট এ বি চি ডি কিবা এটা কৈ পেলাই অনা নাই এক্সোৱেলি ন মই ট্ৰাই কৰিছোঁ যে প্ৰভু তোমাৰ ইচ্ছাটো কি আছে একচুৱেলি তুমি কি ক'বলৈ বিচাৰিছা আৰু সেই সময়টো কৰিবলৈ যাওঁতেই আপোনাক এটা ছেক্ৰিফাইচ কৰিবলগীয়া হয় একচুৱেলী আপুনি এটা টাইম ইনভেষ্ট কৰিবলগীয়া হয় ঈশ্বৰক সন্তুষ্ট কৰিবলৈ যাওঁতেই আপুনি জানিবলগীয়া হয় যে মই কৰিব লাগে কি প্ৰকৃততে বাইবেলে আজি আমাক এটা চেলেঞ্জ দিছে যে বিটাম বিকাম দ্য বেটাৰ ওৱান একচুৱেলি তুমি আগৰ যিটো তোমাৰ মডেল আছিলে তাত গৈ আপগ্ৰেডত আহি যোৱা টু থাউজেণ্ড টুৱেণ্টি ওৱান আহিলে প্ৰশ্নটো হৈছে যে লেটেষ্ট মডেল হ'ম কেনেকুৱা মই আপোনাক লেটেষ্ট মডেলৰ কথা কওঁতে আপুনি বেয়া আছে বুলি কোৱা নাই হা কম্পেয়াৰ যদি কৰোঁ আপুনি ভাল আছে অ কি ভাল আছে কিন্তু বাইবেলে কৈছে যাক বেছি দিয়া হৈছে তাৰ পৰা বেছি বিচৰা হ'ব আৰু মই বিলিভ কৰোঁ অসমৰ ভিতৰতে চাগে ই এইখনো এটা চাৰ্চ হয় য'ত আপুনি ঈশ্বৰৰ বাক্য বহুত বেছি শুনিছে এক্সোৱেলি আৰু সঁচা সঁচি শুনিছে আৰু সেইকাৰণে ঈশ্বৰে বেছি বিচাৰিব আপোনাৰ পৰা আৰু সেইটোত যদি কম্পেয়াৰ কৰা হয় তেতিয়াহ'লে নজনাবিলাকতকৈ আমি তলতহে আছোঁ নিচিনা লাগিব এক্সোৱেলি অ'কে ত' আপুনি ভাল আছে কিন্তু আমি কৈছোঁ যে টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি আমাৰ কাৰণে ভাল আছিলে বাট আমি ইয়াতকৈ বেষ্টলৈ যাম আৰু সেইকাৰণে ছাক্সেছফুল মানুহবিলাকে এটা কথা প্ৰায় কয় তেওঁলোকে গুড ইজ দ্য এনিমি অব দ্য বেষ্ট বুলি কৈছে যিটো আপুনি ভাল বুলি ভাবি থাকে জীৱনত এইটোৱে আপোনাৰ বেষ্ট লাইফ লীড কৰাৰ শত্ৰু হয় বুলি কৈছে আমি কমফৰ্টেবল হৈ যাওঁ আ মইতো ভালেই আছোঁ হয়নে তাৰপিছত আমি কেতিয়াও প্ৰচেষ্টা কৰা নাই তাতকৈ উত্তম হ'বৰ কাৰণে একচুৱেলি মই চাপ'জ টিচিংছ কৰিব পাৰোঁ যিটো ষ্টাইল মোৰ আজি আছে যদি মই সন্তুষ্ট আছোঁ মই যদি ভাবোঁ আ মানুহটো ইমানতে মোক ভাল পায় হয়নে তেতিয়াহ'লে মই কেতিয়াও বেষ্ট হৈ নাযাম একচুৱেলি বাট মই কেতিয়াও ছেটিছফাই হোৱা নাই মই যেনেকৈ পিচিং কৰোঁ মই যেনেকৈ টিচিংছ কৰোঁ মই সদায় ভাবিছোঁ যে ইয়াতকৈ মই কেনেকৈ বেটাৰ হ'ম এক্সোৱেলি কেনেকৈ মই ইয়াতকৈ এক্সেলেণ্ট লেভেলত আহিম আৰু মানুহক যাতে মানুহ ৱাও ক'ব কাৰণে নহয় যাতে মই ইয়াৰকৈ চিম্প্লিফিকেশ্যনত ঈশ্বৰৰ বাইকতো মানুহক বুজাই দিব পাৰিম একচুৱেলি যাতে মই আশীৰ্বাদ হ'ব পাৰোঁ মানুহৰ কাৰণে প্ৰাইজ এলাৰ্ড যেতিয়া আপুনি এক্সেলেণ্ট হ'বলৈ ট্ৰাই কৰে এটা কনচেপ্ট সদায় মনত ৰাখিব কি কাৰণে একচুৱেলি অ'কে আপোনাক ৱাও ক'বলৈ নহয় যাতে আপুনি ব্লেচিং হ'ব পাৰে প্ৰাইজ গড হাল এতিয়া প্ৰশ্ন হৈছে যে আমি কেনেকৈ বেটাৰ ভাৰজন হৈ যাম হোৱাট মাষ্ট আই ডু টু বিকাম এ বেটাৰ মে' বুলি কৈছে মই নিজেই বুলি কৈছে মোৰ লেটেষ্ট মডেলত আহিবৰ কাৰণে মই কি কৰিব লাগিব আমি গম পাওঁ যে ঈশ্বৰ একচুৱেলী যিটো বিষয়বস্তু আমাৰ জীৱনত দিছে ড্ৰিম ডিজায়াৰ্চনে আপুনি যে কিবা এটা বিষয়বস্তু ডিজায়াৰ কৰে ড্ৰিম আছে আপোনাৰ সপোন বাৰে বাৰে আপোনাৰ হৃদয়ত আছে আৰু আপুনি যে এৰিব নোৱাৰে তাক আৰু এইটোৱে প্ৰুভ হয় যে ঈশ্বৰে আপোনাক সেই মানুহটো হ'বলৈ মাতিছে এক্সোৱেলি আৰু ঈশ্বৰে যদি আপোনাক মাতিছে তেনেকুৱা মানুহ হ'বৰ কাৰণে আৰু তেতিয়াহ'লে ঈশ্বৰে অলৰেডি আপোনাক যি যি লাগে অলৰেডি লাইন আপ কৰি পেলাই থৈছে যেনেকুৱা মানুহ আপুনি জীৱনত লগ পাব লাগে অলৰেডি লাইনত আছে কিন্তু ডিচিশ্যনটো আপুনিহে ল'ব লাগে হালালৈ যেনেকৈ আপোনাৰ যদি এজন ফুটবল প্লেয়াৰ হ'বলৈ মন আছে এক্সোৱেলি আৰু আপুনি ৰিয়েলি ডিজায়াৰ কৰে ইমান ভাল পায় আপুনি আৰু আপোনাৰ ওচৰত আপুনি দেখিছে যে এবিলিটিও আছে আপোনাৰ ওচৰত আৰু তেতিয়া হয় হয়তো ঈশ্বৰে ৰিয়েলি আপোনাক ফুটবলাৰহে হ'বলৈ মাতিছে আৰু যেতিয়া আপুনি তাত কাম কৰিবলৈ আৰম্ভ কৰিব ষ্টেপ দিব একচুৱেলি কপাৰেচন কৰিব তো আপুনি অপৰচুনিটি পাবলৈ আৰম্ভ কৰিব ঈশ্বৰে অলৰেডি আপোনাক এটা বেষ্ট প্লেয়াৰ বনাবৰ কাৰণে অলৰেডি মানুহ লগাই থৈছে ক'তবা ক'চ আছে ক'তবা কি আছে যেতিয়া আপুনি নিজকে ডেভলপ কৰিব সেই মানুহবিলাক আপুনি লগ পাব একচুৱেলি ত' মোৰ জীৱনতো মই গম পাইছোঁ যে ঈশ্বৰে মোক ঈশ্বৰৰ বাইক প্ৰচাৰ কৰিবলৈ মাতিছে এক্সোৱেলি আৰু যেনেকৈ মই নিজকে অকণমান অকণমান ডেভলপ কৰি আহিছোঁ ঈশ্বৰে মোক মানুহবিলাকক লগ কৰাই আহিছে এক্সোৱেলি আৰু যদি মই নিজকে ডেভলপ নকৰিলেহেঁতেন এই মানুহকেইটা মই কেতিয়াও লগ নাপালোহেঁতেন আৰু সেই মানুহবিলাকে মোক ডেষ্টেনী হেল্পৰ নিচিনা হৈছে যিবিলাকে মোক অকণমান পোচ কৰি দিছে ওপৰত যাবৰ কাৰণে প্ৰাইজ এৱৰ্ড আৰু সেইকাৰণে আমি যদি নিজকে বেটাৰ বনাবলৈ বিচাৰি আছোঁ তেতিয়াহ'লে আপুনি মনত ৰাখিব লাগে ফাৰ্ষ্ট ষ্টেপটো মই ল'ব লাগে ঈশ্বৰটো সদায় ৰেডি আছে আপোনাক হেল্প কৰিবৰ কাৰণে কিন্তু তেওঁ আপুনি নকৰিলে কেতিয়াও নকৰে সেইকাৰণে বাইবেল যেতিয়া আপুনি পঢ়িব সদায় ঈশ্বৰে কৈছে প্ৰথমে তুমি কৰা তেতিয়া মই কৰিম তুমি কৰা ঈশ্বৰক ডাউট কৰিব নালাগে তেওঁ কৰিবহে কৰিব প্ৰাইজ এলৰ্ড তেওঁ ফেইটফুল হয় অ'কে ত' আমি প্ৰশ্ন কৰিম হোৱাট ডাজ ইট মিন টু বিকাম এ বেটাৰ ইউ হয়নে কি অৰ্থ হয় মই লেটেষ্ট মডেল হোৱাটো এক্সুৱেলি ত' প্ৰথমটো বুলি কৈছে ইউ মাষ্ট আণ্ডাৰষ্টেণ্ড ডেট গড ৱান্স ইউ টু বিকাম অল ডেট হি ক্ৰিয়েটেড ইউ টু বি বুলি কৈছে যে আপুনি প্ৰথম কথাটো বুজি পাব লাগে যে ঈশ্বৰে আপোনাক যি মানুহ বনাইছে পুৰা কমপ্লিটলি আপুনি সেই মানুহটো হৈ যাব লাগে একচুৱেলি যিটো মানুহ আপোনাক বনাইছে আপোনাৰ যদি আপগ্ৰেডেড লেভেল টু টেন পইণ্ট ফাইভ হয় তেতিয়াহ'লে আপুনি টেন পইণ্ট ফাইভত আহিব লাগে এক্সোৱেলি আপুনি আৰু মই যদি ওৱান টুত আছোঁ ঈশ্বৰে মাতিছে এটলিষ্ট তুমি সেই লেভেলটোত আহি যাব লাগে নাম্বাৰ টু ইউ মাষ্ট ৰিয়েলাইজ ডেট গড উইল ডু হিজ পাৰ্ট ঈশ্বৰে তেওঁৰ পাৰ্ট কৰিব এই কথাটো আপুনি জানিব লাগে কিন্তু তাৰ আগতে ঈশ্বৰে আপোনাক ষ্টেপ লোৱাটো বিচাৰিছে এই মেন টু বিকাম বেটাৰ ভাৰজন উই মাষ্ট ডু কেইটামান বিষয় আছে যিটো আমি কৰিব লাগে একচুৱেলি অকে আৰু সেই মই এবাৰ জেলিনক পঢ়ি আছিলোঁ আৰু তেওঁৰ এটা কিতাপ মই পাইছিলোঁ আৰু তেওঁ তাত ছেভেন প্ৰিন্সিপল লিখিছিলে আৰু তেওঁ কৈছে মই আজি ইয়াত আহি পোৱাৰ এই সাতটাই কাৰণ আছে কৈছে এই সাতটা কাম মই কৰিছোঁ এক্সোৱেলি আৰু সেইটো আজি আমি ডিচকাছ নকৰিম বাট তেওঁ কথাবিলাক তেনেকুৱা কৈছিলে যে মুভ ফৰৱাৰ্ড বুলি কৈছে মানে কিপ প্ৰেচিং তুমি প্ৰেছাৰ দি থকা বুলি কৈছে আগলৈ যাবৰ কাৰণে তুমি য'ত আছা তাতে সন্তুষ্ট নাথাকিবা তুমি যিটো কৰি আছা ইটো ভাল কৰি আছা কিন্তু তাতকৈ বেটাৰ কৰিবৰ কাৰণে এভৰি ডে' প্ৰেছাৰ দিবা বুলি কৈছে আৰু তুমি যিমান প্ৰেছাৰ দিবা তুমি সিমান আগলৈ যাবা ড'ন বি কমফৰ্টেবল কমফৰ্টেবল জ'নত নাথাকিবা বুলি কৈছে গেট আউট অফ য়ৰ বথ বুলি কৈছে আপোনাৰ নাৱৰ পৰা নামি যাওক না পিতৰহে পানীত খোজ কাঢ়াৰ এটা এক্সপিৰিয়েঞ্চ পালে যি হ'ল ডুবিলে হ'লো যি হ'ল হা না তেওঁহে গম পাইছে পানীত খোজকাঢ়ি কেনেকুৱা লাগে বাকীবিলাকে তালি বজাইছিলে ৱা ভাল কৰিছা হেনে তো আমি কি কৰোঁ বুলি কৈছে আমি কমফৰ্ট জোনত থাকোঁ আমি ওলাব নোখোজোঁ তাৰ পৰা আমি কষ্ট কৰিবলৈ মন নাই একচুৱেলি হালা লুই আহ আমি জাষ্ট লোকে যেতিয়া গৈ থাকে আমি তেওঁলোকক তালি বজাই থাকোঁ ভাল কৰিছা ভাল কৰিছা হেনে কিন্তু ঈশ্বৰে আমাক প্ৰত্যেককে কৈছে নাৱৰ পৰা নামি আহা একচুৱেলি অকণমান কষ্ট কৰা ৰিস্ক লোৱা জীৱনত একচুৱেলি হালা লুই আহা আমি জাষ্ট কেতিয়াবা এলেহুৱা হৈ পেলাই থাকোঁ কামবিলাক কৰিবলৈ আমি ট্ৰাই নকৰোঁ হয়নে বাট কথাটো হৈছে তুমি তোমাৰ যিটো টাৰ্গে আছে জীৱনত প্ৰথমটো টাৰ্গেটটো থাকিব লাগিব আপোনাৰ জীৱনত যে আপুনি কৰিব কি খুজিছে এক্সোৱেলি প্ৰকৃততে আৰু যদি আপুনি কৰিবলৈ একো টাৰ্গেট ছেট নাই তেতিয়াহ'লে আপোনাৰ ওচৰত ফ্ৰী টাইম ধেৰ থাকিব একচুৱেলি ধেৰ ফ্ৰী টাইম আপুনি যি টি কাম কৰিব পাৰিব আমি কেতিয়াবা আমাৰ য়াং ষ্টাৰবিলাকক দেখি যাওঁ মে বি ইটোৱে চলি আছে হয়নে ছ'চিয়েল মিডিয়াটো মই আমি কৈ থাকোঁ ভাল বস্তু হয় বাট আমি অল দ্য টাইম যদি আপোনাৰ দুই ঘণ্টা তিনি ঘণ্টা যদি ছ'চিয়েল মিডিয়াত সময় আছে চলাবলৈ মোৰ ডাউট আছে এক্সোৱেলি আপুনি যে আপোনাৰ পাৰ্পাজ বিচাৰি পাইছে কোনো কাৰণত বিচাৰি পোৱা নাই আপুনি একচুৱেলি আপুনি যদি দুই তিনি ঘণ্টা চিনেমা চাব পাৰে হয়নে ফেচবুকত থাকিব পাৰে চাটিং কৰি থাকিব পাৰে হয়নে তেতিয়াহ'লে ৰিয়েলি দেৰ ইজ এ ডাউট আপুনি নিজৰ পাৰ্পাছ আজিলৈকে বিচাৰি পোৱাই নাই কাৰণ যেতিয়া মানুহ পাৰ্পাছ বিচাৰি পায় তেওঁবিলাকৰ ওচৰত টাইম ইমান নাথাকে একচুৱেলি তেওঁলোকে বিজি হৈ যায় নিজৰ উদ্দেশ্যক লৈ পেলাই প্ৰাইচ ডেল কি প্ৰাইচিং বুলি কৈছে আৰু যদি কেনেবাকৈ আপুনি বিচাৰি পোৱা নাই আজি হ'লেও আমি ক'ম যে প্ৰভু মই একচুৱেলি বনিছোঁ কি কাৰণে এটলিষ্ট টাৰ্গেটটোতো দি দিয়া মুখখনে যাতে মই সদায় কাম কৰিব পাৰিম যেনেকৈ যদি আপোনাক ফুটবল প্লেয়াৰ হ'বলৈ মাতিছে এটলিষ্ট আপুনি এইকাৰণেই উঠিব ৰাতিপুৱা সোনকালে কাৰণ আপুনি প্ৰেক্টিচ কৰিব লাগে হালালৈ ইয়াৰ আপুনি গধূলি চব টাইম এৰি পেলাই আপুনি ফিল্ডত এইকাৰণেই যাব কাৰণ আপুনি প্ৰেক্টিচ কৰিব লাগে কাৰণ আপুনি গম পাইছে মই প্লেয়াৰ হয় একচুৱেলি হালালৈ আহ আপুনি যদি গম পায় মই বিজনেছ পেন হয় তেতিয়াহ'লে আপুনি গম পাব যে বিজনেছ ষ্টাৰ্ট কৰাৰ আগতে মই বিজনেছৰ ছিষ্টেম শিকিব লাগিব এক্সোৱেলি আপুনি বিজনেছ মেনবিলাকক লগ কৰিবলৈ ট্ৰাই কৰিব কাৰোবাক আপুনি সুধিব এক্সোৱেলি এইটো কেনেকুৱা কৰে কি হয় আপুনি আপোনাৰ উদ্দেশ্য বিচাৰি পাইছে আৰু পেচনেট হৈছে একচুৱেলি আৰু যদি আপুনি জাষ্ট বিচনাৰ পৰা কেলৈ উঠিব লাগে ইটোৱেই নাজানে তেতিয়াহ'লে ৰিয়েলি দিগদাৰ আছে আমাৰ ঘটনাটো হালালুই আম মোৰ জীৱনতো মই বহুত বাৰ এইটো ট্ৰাই কৰিছোঁ যেতিয়া আমি মই দিনটো একো প্লেন নকৰোঁ একচুৱেলি তেতিয়া মোক বহুত এনেকুৱা লাগে হ'ব আৰু কেতিয়াবা উঠিম আৰু মই জীৱনত হেনে উঠি যাম আৰু কেতিয়াবা যি কৰিম কৰিম বাট যদি আপোনাৰ ওচৰত প্লেন থাকে এক্সোৱেলি যে দিনটোত মই এইটো কাম কৰিম এইটো সময়ত মই এইটো কেতিয়াবা আমি জাষ্ট এনেই ঘূৰি থাকোঁ এক্সোৱেলি এনেই ঘূৰি থকা আৰু কিবা এটা কামত ঘূৰি থকা এইটো বেলেগ কথা আছে ক'লোঁ কি জাষ্ট ঈশ্বৰৰ বাইকে আজি চেলেঞ্জ কৰিছে যে তুমি তোমাৰ উদ্দেশ্য বিচাৰি পাইছানে যেতিয়া আপুনি আপোনাৰ টাইমটো পাছ কৰি থাকে এটাই প্ৰশ্ন সুধিব একচুৱেলি কি মই সঁচাকৈ মোৰ উদ্দেশ্য বিচাৰি পাইছোঁ নেকি কি কাৰণে মোৰ ওচৰত সময় আছে চিনেমা চাবৰ কাৰণে আপুনি চিনেমা চাইনে নাচায় মই নাজানো হয়নে বাট একো প্ৰফিটেবল নাই এইটো কাম নাই হয়নে ছ'চিয়েল মিডিয়াত দুই ঘণ্টা পাৰ কৰিবৰ কাৰণে এঘণ্টা পাৰ কৰিবৰ কাৰণে কাৰোবাৰ লগত থিয় হৈ পেলাই এনেই কথা পাতি থাকিব কাৰণে ঈশ্বৰৰ কথা পাতিছে যদি ভাল কথা বা যদি এনেই আপুনি আমি গৈ আছোঁ জীৱনত তেতিয়াহ'লে প্ৰশ্ন এটা ৰিয়েলি আনিব লাগে যে মই জীৱনত উদ্দেশ্য বিচাৰি পাইছোনে আৰু যদি নাই পোৱা তেতিয়াহ'লে বিচাৰিবলৈ চেষ্টা কৰিব লাগে প্ৰাইজ দৰ্ড এই মেম অ'কে এই বিষয়টোত যেতিয়া আমি যাম তেতিয়াহ'লে তেওঁক প্ৰথম কথাটো কৈছিলে জয়েল অষ্টিনে যে তুমি কি প্ৰেছিং এভ্ৰিডে' তোমাৰ জীৱন বেটাৰ কৰিবলৈ ট্ৰাই কৰিবা বুলি কৈছে এভ্ৰিডে' তুমি নিজকে প্ৰেছ কৰিবা যে মই যদি টিচাৰ হয় কেনেবাকৈ মোৰ টিচিং স্কিল ইয়াতকৈ কেনেকৈ বেটাৰ হ'ব কালি একচুৱেলি কালি মই ইয়াতকৈ কেনেকৈ বেটাৰ পাৰ্ফমেঞ্চ দিম এভ্ৰিডে' যেতিয়া তুমি তোমাক ইমপ্ৰুভ কৰিবা তুমি এটা সময়ত এক্সেলেণ্ট লেভেলত আহিবা বুলি কৈছে প্ৰেছ গুৱাহাটী তেওঁ নেক্সট পইণ্টবিলাক এনেকৈ কৈছে তেওঁ কৈছে যে তুমি নিজকে মেণ্টেলি ডেভলপ কৰিবা বুলি কৈছে তোমাৰ মেণ্টেলিটি কিমান ওপৰত যাব তুমিও ইমান ওপৰেই যাবা বুলি কৈছে কাৰণ আমাৰ ছাকচেছটো আমাৰ মেণ্টেলিটিৰ লগত ভাৰাসাম্য বজাই পেলাই যায় বুলি কৈছে আপুনি কিমান পইচা জীৱনত কমাব বুলি কৈছে এইটো আপোনাৰ জাষ্ট মেণ্টেলিটিৰ ওপৰতহে ডিপেণ্ড কৰিব ইকুৱেল যায় বুলি কৈছে আপোনাৰ ছাকচেছ আৰু মেণ্টেলিটি যদি আপোনাৰ মেণ্টেলিটি ডেভেলপ হোৱা নাই আপোনাৰ ছাকচেছো ইমানেই লিমিটেড থাকিব একচুৱেলি আৰু সেইকাৰণে আমি নিজৰ মেণ্টেলিটিক ট্ৰাই কৰিম ডেভেলপ কৰাবৰ কাৰণে হালালৈয়ে দেন তেওঁ কৈছে যে ফ্ৰম গুড হেবিটছ বুলি কৈছে ভাল অভ্যাস গঠন কৰিবা বুলি কৈছে যিবিলাক অভ্যাসেই তোমাক তোমাৰ ডেষ্টিনিৰ ফালে গতি কৰাব একচুৱেলি আমি প্ৰশ্ন কৰিম যিবিলাক কাম আমি ৰিপিটেডলি কৰোঁ একচুৱেলি অভ্যাস গঠন কৰাটো বহুত ইজি হয় যিটো কাম আপুনি ৰিপিটেডলি কৰিব ইটো আপোনাৰ অভ্যাসত পৰিণত হ'ব মানে বাৰে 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 যেতিয়া আপুনি এটাই কাম কৰি থাকে ত' বেয়া অভ্যাস গঠন হোৱাটো বহুত উজু হয় এক্সোৱেলি আপুনি জাষ্ট একো নকৰিলেও যদি আপুনি জীৱনত একো প্লেন নকৰে বেয়া অভ্যাস গঠন হোৱাটো হাণ্ড্ৰেড পাৰ্চেণ্ট খাটাং একচুৱেলি যদি আমাৰ জীৱনত প্লেন নাই অ'কে আমি যদি প্লেন কৰিম আৰু আমি যদি পাৰপাছ লৈ পেলাই আহিম আৰু ভাবিম যে মোৰ দিনটো মই এনেকুৱা প্লেন কৰিম একচুৱেলি আৰু তেতিয়াহ'লে আপোনাৰ ওচৰত কাৰণ থাকিব এক্সোৱেলি সোনকালে শুই উঠিব কাৰণে আমি ক'ৰবাত শুবৰ কাৰণে উঠিবৰ কাৰণে কাম কৰিবৰ কাৰণে আমাৰ ওচৰত প্লেন আছে এক্সোৱেলি কি কাৰণে আমি এটা উদ্দেশ্য দেখি পাইছোঁ জীৱনত প্ৰাইজ গুৱাহাটী